हेलो एंड नमस्कार एवरीवन আপোনালোকক সকলোকে GBN আসামৰ অন্য এটা ভিডিঅ'ৰ মাজলৈ পুনৰবাৰ স্বাগতম জনাইছো। ইতিমধ্যে আমি জানো যে 4 মাৰ্চত ৰিজাল্ট ঘোষণা কৰা হৈছিলে হাই স্কুল টেটৰ আৰু বহুতে নিজৰ ৰিজাল্টক লৈ পেলাই এতিয়াও সন্তুষ্ট নহয় বা এতিয়াও চিন্তিত। আৰু এই সময়তে হেউতিয়াকৈ অহা এটা ভাল খবৰ মই আপোনালোকক এই ভিডিঅ'টোৰ জৰিয়তে ক'বলৈ চেষ্টা কৰিছো বা ক'বলৈ আশা কৰোঁ। আৰু এই ভিডিঅ'টো যেন আপোনালোকে শেষলৈকে চাই আৰু আপোনালোকে এই ভিডিঅ'টো চোৱাৰ পিছত নিশ্চয় উপকৃত হ'ব। আশা কৰিছোঁ যে সকলোৱে ৰি-ইভালুৱেশ্যন কৰাৰ পিছত অন্ততঃ যিখিনি অনুতীৰ্ণ হৈছে 2-1 নম্বৰৰ কাৰণে তেওঁলোক যাতে উপকৃত হয় এই ৰি-ইভালুৱেশ্যনৰ দ্বাৰা আৰু তেওঁলোক যাতে উত্তীৰ্ণ হয়। আৰু মোৰ চেনেলটো যদি আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই বা আমাৰ এই চেনেলটো যদি আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰিব, ভাল লাগিলে লাইক কৰিব আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। এইখন হৈছে শেহতীয়াকৈ অহা নটিছ আৰু এইখন নটিছ পঠাইছে গভৰ্ণমেণ্ট অফ আছাম এডুকেশ্যন ছেকেণ্ডাৰী ডিপাৰ্টমেণ্ট টেট এম্পাৱাৰ্ড কমিটি ফৰ ছেকেণ্ডাৰী এডুকেশ্যন আৰু ডেট আছিলে সিদিনা মানে এইখন ইছ্যু হৈছিলে 6/3/2020 তাৰিখে। আৰু ইয়াত লিখা আছে যে দ্য টেট Empowered Committee for Secondary Education Assam informed all the concerned through this notification that any prayer for re-evaluation of result of teachers eligibility test shall be received at the State Mission Office of RMSA Assam within 30 days from the date of the declaration of result. আৰু 4 মাৰ্চৰ পিছত ইয়াতে দিছে যে ডিক্লাৰেশ্যন অফ ৰিজাল্ট মানে ৰিজাল্ট ডিক্লেয়াৰ হোৱাৰ 30 দিন পিছলৈকে আপোনালোকে প্ৰিয়াৰ কৰিব পাৰিব। আপোনালোকৰ প্ৰিয়াৰটো ল'ব যে ৰি-ইভালুৱেশ্যন কৰিব লাগে, কিন্তু ইয়াতে আকৌ লিখিছে যে 30 ডেইজৰ পিছত কোনো ধৰণৰ ৰি-ইভালুৱেশ্যন কৰা নহ'ব। আৰু ইয়াতে লিখিছে যে একম্পেনিড উইথ এ ডিমাণ্ড ড্ৰাফ্ট অফ ₹300 ইয়াত ডিমাণ্ড ড্ৰাফ্ট এটা দিব লাগিব ₹300 in favor of member secretary টেট এম্পাৱাৰ্ড কমিটি ফৰ ছেকেণ্ডাৰী এডুকেশ্যন payable at Guwahati এইখিনি আপোনালোকে ডিমাণ্ড ড্ৰাফ্টটোত লিখি দিব। আৰু ইয়াতে লিখিছে যে বিয়ণ্ড দিছ পিৰিয়ড ন' প্ৰেয়াৰ ৰিলেটিং টু ৰিভেলুশ্যন উইল বি এণ্টাৰটেইনড। তো এই যিটো সময় দিছে 30 days of time, এই 30 days of timeৰ যিটো পিৰিয়ড এই পিৰিয়ডৰ পিছত no prayer relating to revaluation will be entertained এইটো কথা একদম স্পষ্ট কথা। আৰু ইনফৰমেশ্যন অন টেট conducted through RTI application will be furnished till 2 months from the date of declaration of result। আৰু RTI খিনিও 2 মাহ পিছত মানে ৰিজাল্ট ডিক্লেয়াৰেশ্যন হোৱাৰ 2 মাহ পিছত ইয়াতে ছেকেণ্ড লাইনটো যে লিখিছে দ্য no application shall be entertained beyond this timeline আৰু কোনো ধৰণৰ RTIও লোৱা নহ'ব। আৰু আপোনালোকে RTI কৰিব পাৰিব 2 মাহৰ ভিতৰত মানে ৰিজাল্ট ডিক্লেয়াৰ হোৱাৰ 4 মাৰ্চত ৰিজাল্ট দিছিলে তাৰ পৰা 2 মাহ পিছত 2 মাহলৈকে এটা ডিউৰেশ্যন আছে আৰু এই ডিউৰেশ্যনৰ সময়লৈকে আপোনালোকে RTI এপ্লিকেশ্যন কৰিব পাৰিব। তাৰ পিছত বিয়ণ্ড দিছ টাইমলাইন আপোনালোকে কোনো ধৰণৰ RTI কৰিব নোৱাৰে। এজ অল এক্সামিনেশ্যন মেটেৰিয়েলছ উইল বি ডিছপ'জড অফ দেয়াৰ অন। আৰু এইখিনিয়ে মই আজিৰ ভিডিঅ'টোত ক'বলৈ চেষ্টা কৰিলোঁ এখন শেহতীয়াকৈ অহা নটিছ। আৰু এই নটিছখনত খুবেই ভাল কথা লিখা আছে আৰু মই ভাবোঁ যে এই কথাখিনি যিখিনি লিখা আছে এইখিনি খুবেই ভাল খবৰ। বহুতে কৈ আছিল যে তেওঁলোকে 1 নম্বৰৰ কাৰণে পাছ কৰিব পৰা নাই, গ্ৰেছ পাব লাগিছিলে, এনেকুৱা ধৰণৰ কনফিউজনৰ সৃষ্টি হৈছে। আৰু সেয়েহে চাগে বিভাগীয় কৰ্তৃপক্ষই গম পাইছে যে নিশ্চয় কিবা অসুবিধাৰ ফলত 2-1 জনে হয়তো অনুতীৰ্ণ হৈ গ'ল। কিছুমান টেকনিকেল প্ৰব্লেমৰ কাৰণেও হ'ব পাৰে। গতিকে যিহেতু 11,000+ 11,000+ ছাত্ৰ ছাত্ৰীয়ে হাইস্কুল টেটত পাছ কৰিছে, আশা কৰিছোঁ এই পাছ কৰাৰ যিটো সংখ্যা এইটো নিশ্চয়কৈ বাঢ়িব এই ৰি-ইভালুৱেশ্যনৰ জৰিয়তে। গতিকে সকলোকে মই আকৌ এবাৰ বেষ্ট উইছেছ জনাইছোঁ যাতে আপোনালোকে যিসকলে পাছ কৰা নাই তেওঁলোকে যাতে পাছ কৰে এইটোৱে কামনা কৰিছোঁ মই। আৰু আজিৰ ভিডিঅ'ত এইখিনিয়ে ক'বলৈ চেষ্টা কৰিলোঁ, এটা শেহতীয়া খবৰ আপোনালোকক এই ভিডিঅ'টোৰ জৰিয়তে মই জনাবলৈ চেষ্টা কৰিলোঁ। যদি ভিডিঅ'টো ভাল পাইছে নিশ্চয়কৈ লাইক কৰিব, কমেণ্ট কৰিব, ভিডিঅ'টো যিমান পাৰে সিমান শ্বেয়াৰ কৰিব। আৰু যদি আমাৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰিব, বেল আইকনটো প্ৰেছ কৰিব ভৱিষ্যতে সুন্দৰ ভিডিঅ'ৰ আপডেটবোৰ পাই থাকিবৰ বাবে।